আজি আমাৰ কমতাপুৰ অটোনমাস কাউন্সিলৰ কাৰ্যালয়লৈ মই আহিছিলো গঠন হোৱাৰ পিছত তেওঁলোকৰ লগত আলাপ আলোচনা কৰিলো কাউন্সিলখন কেনেকে শক্তিশালী কৰিব পাৰি তাৰ বিষয়েও চিন্তা চৰ্চা কৰিলো আৰু কিছু খুব কম দিনৰ ভিতৰতে ইয়াৰ গোৱালপাৰা ধুবুৰী বঙাইগাঁও আৰু সাউথ শালমাৰা জিলাত ইয়াৰ গাঁওকেইখন চিনাক্ত কৰি আমি নটিফাই কৰিম আৰু বছৰটোৰ শেষৰ ফালে নিৰ্বাচন পতাৰ আমি ব্যৱস্থা কৰিম আজি আমাৰ কমতাপুৰ অটোনমাস কাউন্সিলৰ কাৰ্যালয়লৈ মই আহিছিলোঁ গঠন হোৱাৰ পিছত তেওঁলোকৰ লগত আলাপ আলোচনা কৰিলোঁ কাউন্সিলখন কেনেকে শক্তিশালী কৰিব পাৰি তাৰ বিষয়েও চিন্তা চৰ্চা কৰিলোঁ আৰু কিছু খুব কম দিনৰ ভিতৰতে ইয়াৰ গোৱালপাৰা ধুবুৰী বঙাইগাঁও আৰু সাউথ শালমাৰা জিলাত ইয়াৰ গাঁওকেইখন চিনাক্ত কৰি আমি নটিফাই কৰিম আৰু বছৰটোৰ শেষৰ ফালে নিৰ্বাচন পতাৰ আমি ব্যৱস্থা কৰিম আজি আমাৰ কমতাপুৰ অটোনমাস কাউন্সিলৰ কাৰ্যালয়লৈ মই আহিছিলোঁ গঠন হোৱাৰ পিছত তেওঁলোকৰ লগত আলাপ আলোচনা কৰিলোঁ কাউন্সিলখন কেনেকে শক্তিশালী কৰিব পাৰি তাৰ বিষয়েও চিন্তা চৰ্চা কৰিলোঁ আৰু কিছু খুব কম দিনৰ ভিতৰতে ইয়াৰ গোৱালপাৰা ধুবুৰী বঙাইগাঁও আৰু সাউথ শালমাৰা জিলাত ইয়াৰ গাঁওকেইখন চিনাক্ত কৰি আমি নটিফাই কৰিম আৰু বছৰটোৰ শেষৰ ফালে নিৰ্বাচন পতাৰ আমি ব্যৱস্থা কৰিম আজি আমাৰ কমতাপুৰ অটোনমাস কাউন্সিলৰ কাৰ্যালয়লৈ মই আহিছিলোঁ গঠন হোৱাৰ পিছত তেওঁলোকৰ লগত আলাপ আলোচনা কৰিলোঁ কাউন্সিলখন কেনেকে শক্তিশালী কৰিব পাৰি তাৰ বিষয়েও চিন্তা চৰ্চা কৰিলোঁ আৰু কিছু খুব কম দিনৰ ভিতৰতে ইয়াৰ গোৱালপাৰা ধুবুৰী বঙাইগাঁও আৰু সাউথ শালমাৰা জিলাত ইয়াৰ গাঁওকেইখন চিনাক্ত কৰি আমি নটিফাই কৰিম আৰু বছৰটোৰ শেষৰ ফালে নিৰ্বাচন পতাৰ আমি ব্যৱস্থা কৰিম আজি আমাৰ কমতাপুৰ অটোনমাস কাউন্সিলৰ কাৰ্যালয়লৈ মই আহিছিলোঁ গঠন হোৱাৰ পিছত তেওঁলোকৰ লগত আলাপ আলোচনা কৰিলোঁ কাউন্সিলখন কেনেকে শক্তিশালী কৰিব পাৰি তাৰ বিষয়েও চিন্তা চৰ্চা কৰিলোঁ আৰু কিছু খুব কম দিনৰ ভিতৰতে ইয়াৰ গোৱালপাৰা ধুবুৰী বঙাইগাঁও আৰু সাউথ শালমাৰা জিলাত ইয়াৰ গাঁওকেইখন চিনাক্ত কৰি আমি নটিফাই কৰিম আৰু বছৰটোৰ শেষৰ ফালে নিৰ্বাচন পতাৰ আমি ব্যৱস্থা কৰিম আজি আমাৰ কমতাপুৰ অটোনমাস কাউন্সিলৰ কাৰ্যালয়লৈ মই আহিছিলোঁ গঠন হোৱাৰ পিছত তেওঁলোকৰ লগত আলাপ আলোচনা কৰিলোঁ কাউন্সিলখন কেনেকে শক্তিশালী কৰিব পাৰি তাৰ বিষয়েও চিন্তা চৰ্চা কৰিলোঁ আৰু কিছু খুব কম দিনৰ ভিতৰতে ইয়াৰ গোৱালপাৰা ধুবুৰী বঙাইগাঁও আৰু সাউথ শালমাৰা জিলাত ইয়াৰ গাঁওকেইখন চিনাক্ত কৰি আমি নটিফাই কৰিম আৰু বছৰটোৰ শেষৰ ফালে নিৰ্বাচন পতাৰ আমি ব্যৱস্থা কৰিম।